Bongaigaon অভয়পুৰীত চাঞ্চল্যকৰ ঘটনা ডকাইতৰ দলে হত্যা কৰিলে গৃহস্থ লুটিলে সোণ ৰূপ সহ নগদ 1 লাখ বঙাইগাঁওত সংঘটিত হল এক হিহৰণকাৰী ঘটনা প্ৰথমে কৃষ্ণমণ্ডল নামৰ এজন ব্যক্তিৰ গৃহত প্ৰৱেশ এটা ডকাইতৰ দলৰ ডকাইতৰ দলে হত্যা কৰিলে পীড়াধৰাৰ কৃষ্ণমণ্ডল সুকা অস্ত্ৰৰে শৰীৰৰ কেবা ঠাইতো আঘাত কৰাৰ চিন স্পষ্ট তাৰ পাছতে কৃষ্ণমণ্ডলৰ পত্নীক ভাবুকি লুটিনিলে পূজন পৰিমাণৰ ধনৰ লগতে ৰূপ খুন কয় তোৰ দাদাক যে খুন কৰিছে কয় মাৰ্ডাৰ কৰিছে ডাকাত আহি কালা পোচাক পিন্ধি মাৰ্ডাৰ কৰি থৈ গৈছে আমি কৈছোঁ তুমি কোন আছিলা কয় আমি ঘৰে চিটকেৰি মেৰে আমি ঘুমাইছি ঘুমাৰ পিছত তাৰপৰা কৈছে কয় মোক কোলাব না দে মোক ডেগাৰ দিছে বুকত যে তই নোলাবি একটা খুন কৰিছে তোকো কৰিম কয় কি শুনা জানা কইনা কাটি আছে পইচা পাতি আছে ওলা তেনেহ'লে তোক খুন কৰিম তারপরে তুই উলাই দিছে ডেকার ধরি আছে আর দুজনে ধরি আছে আর উলাই বাইকর কি কিবা কিবা আছে উলা তারপর উলাইছে উলার পিছত কয় তুই বাইরত নলাবি তাহলে তোক খুন করিম ইতিমধ্যে ঘটনাস্থলীত উপস্থিত জেলা আরক্ষী অধীক্ষকর লগতে আরক্ষীর এটা বৃহৎ ঘটনার তদন্ত অব্যাহত রাখিছে আরক্ষী বঙাইগাঁওৰ পৰা অপনন্দ শর্মার রিপোর্ট নিউজ 18 অসম নর্থইষ্ট বঙাইগাঁওৰ অভয়পুৰীত চাঞ্চল্যকৰ ঘটনা ডকাইতৰ দলে হত্যা কৰিলে গৃহস্থ লুটিলে সোণ ৰূপ সহ নগদ 1 লাখ বঙাইগাঁওত সংঘটিত হল এক হিহৰণকাৰী ঘটনা প্ৰথমে কৃষ্ণমণ্ডল নামৰ এজন ব্যক্তিৰ গৃহত প্ৰৱেশ এটা ডকাইতৰ দলৰ ডকাইতৰ দলে হত্যা কৰিলে পীড়াধৰাৰ কৃষ্ণমণ্ডল চোকা অস্ত্ৰৰে শৰীৰৰ কেবা ঠাইতো আঘাত কৰাৰ চিন স্পষ্ট তাৰ পাছতেই কৃষ্ণমণ্ডলৰ পত্নীক ভাবুকি লুটিনিলে পূজন পৰিমাণৰ ধনৰ লগতে ৰূপ খুন কয় তোৰ দাদাক যে খুন কৰিছে কয় মাৰ্ডাৰ কৰিছে ডাকাত আহি কালা পোচাক পিন্ধি মাৰ্ডাৰ কৰি থৈ গৈছে আমি কৈছোঁ তুমি কোন আছিলা কয় আমি ঘৰে চিটকেৰি মেৰে আমি ঘুমাইছি ঘুমাৰ পিছত তাৰপৰা কৈছে কয় মোক কোলাব না দে মোক ডেগাৰ দিছে বুকত যে তই নোলাবি একটা খুন কৰিছে তোকো কৰিম কয় কি শুনা জানা কইনা কাটি আছে পইচা পাতি আছে ওলা তেনেহ'লে তোক খুন কৰিম তারপরে তুই উলাই দিছে ডেকার ধরি আছে আর দুজনে ধরি আছে আর উলাই বাইকর কি কিবা কিবা আছে উলা তারপর উলাইছে উলার পিছত কয় তুই বাইরত নলাবি তাহলে তোক খুন করিম ইতিমধ্যে ঘটনাস্থলীত উপস্থিত জেলা আরক্ষী অধীক্ষকর লগতে আরক্ষীর এটা বৃহৎ ঘটনার তদন্ত অব্যাহত রাখিছে আরক্ষী বঙাইগাঁওৰ পৰা অপনন্দ শর্মার রিপোর্ট নিউজ 18 অসম নর্থইষ্ট বঙাইগাঁওৰ অভয়পুৰীত চাঞ্চল্যকৰ ঘটনা ডকাইতৰ দলে হত্যা কৰিলে গৃহস্থ লুটিলে সোণ ৰূপ সহ নগদ 1 লাখ বঙাইগাঁওত সংঘটিত হল এক হিহৰণকাৰী ঘটনা প্ৰথমে কৃষ্ণমণ্ডল নামৰ এজন ব্যক্তিৰ গৃহত প্ৰৱেশ এটা ডকাইতৰ দলৰ ডকাইতৰ দলে হত্যা কৰিলে পীড়াধৰাৰ কৃষ্ণমণ্ডল চোকা অস্ত্ৰৰে শৰীৰৰ কেবা ঠাইতো আঘাত কৰাৰ চিন স্পষ্ট তাৰ পাছতেই কৃষ্ণমণ্ডলৰ পত্নীক ভাবুকি লুটিনিলে পূজন পৰিমাণৰ ধনৰ লগতে ৰূপ খুন কয় তোৰ দাদাক যে খুন কৰিছে কয় মাৰ্ডাৰ কৰিছে ডাকাত আহি কালা পোচাক পিন্ধি মাৰ্ডাৰ কৰি থৈ গৈছে আমি কৈছোঁ তুমি কোন আছিলা কয় আমি ঘৰে চিটকেৰি মেৰে আমি ঘুমাইছি ঘুমাৰ পিছত তাৰপৰা কৈছে কয় মোক কোলাব না দে মোক ডেগাৰ দিছে বুকত যে তই নোলাবি একটা খুন কৰিছে তোকো কৰিম কয় কি শুনা জানা কইনা কাটি আছে পইচা পাতি আছে ওলা তেনেহ'লে তোক খুন কৰিম তারপরে তুই উলাই দিছে ডেকার ধরি আছে আর দুজনে ধরি আছে আর উলাই বাইকর কি কিবা কিবা আছে উলা তারপর উলাইছে উলার পিছত কয় তুই বাইরত নলাবি তাহলে তোক খুন করিম ইতিমধ্যে ঘটনাস্থলীত উপস্থিত জেলা আরক্ষী অধীক্ষকর লগতে আরক্ষীর এটা বৃহৎ ঘটনার তদন্ত অব্যাহত রাখিছে আরক্ষী বঙাইগাঁওৰ পৰা অপনন্দ শর্মার রিপোর্ট নিউজ 18 অসম নর্থইষ্ট